হ্যালো বন্ধুসকল, মোৰ নাম ৰেকিয়া ফেডি। মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, এইটো ভিডিঅ' কোনো জব আপডেট নহয়। মই প্ৰথমে কৈ দিছোঁ, এইটো ভিডিঅ' কোনো জব আপডেট নহয়, যিহেতু আমাৰ ইউটিউব চেনেলত প্ৰায়ভাগ ল'ৰা ছোৱালী 17 বছৰৰ পৰা ধৰি 30 বছৰৰ ভিতৰত আছে। আমাৰ ইউটিউব চেনেলত যিমানবোৰ সমৰ্থক আছে সকলোবোৰ বয়স পঢ়াৰ লগত জড়িত হৈ আছে হয়তো। চ' বহুত ল'ৰা ছোৱালী এনেকুৱা আছে যিবোৰে পলিটেকনিকেলত এডমিশ্যন ল'ব বিচাৰে, কিন্তু কেতিয়া এডমিশ্যন অ'পেন হ'ব বা কেনেধৰণে কি কৰিব লাগে বা কিমান যোগ্যতা লাগে বা কি কি লাগে তেওঁলোকে হয়তো নাজানিব পাৰে। বৰ্তমান এতিয়া যিহেতু পলিটেকনিকেলৰ এডমিশ্যন অ'পেন হৈছে আৰু ইয়াৰ বাবে কিমান যোগ্যতা লাগে বা কেতিয়া আপোনালোকৰ টেষ্ট হ'ব, মই গোটেইখিনি তথ্য এইটো ভিডিঅ'ত আলোচনা কৰিম। যদিহে আপোনালোকৰ ভিতৰত কোনোবাই পলিটেকনিকেলত এডমিশ্যন ল'ব বিচাৰে তেন্তেহ'লে এই ভিডিঅ'টো আপোনালোকে ভালদৰে চাওক। আৰু যদি আপোনাৰ কোনোবা ভাইটি বা ভণ্টি বা কোনোবা যদি এনেকৈ ৰিলেটিভ আছে যি পলিটেকনিকেলত যাব বিচাৰে বা এডমিশ্যন ল'ব বিচাৰে, তেওঁলোকক এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। হয়তো বহুতে এইটোৰ বিষয়ে নাজানিব পাৰে, সেইবাবে মই এই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়ালোঁ। তো বন্ধুসকল, যদি আমাৰ চেনেলটো আপুনি প্ৰথমবাৰ ভিজিট কৰিছে তেন্তেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডৰ বেল আইকনটো প্ৰেছ কৰি ৰাখিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, এইটো যিটো কোর্সটো হয় এই কোর্সটোৰ আপোনালোকৰ 3 বছৰ কোর্স হয়। এইটো পলিটেকনিকেলৰ কোর্স হয়। এইটো আপোনাৰ যিটো বেটচ হ'ব 21 এণ্ড 22 বেটচৰ হয়। ডাইৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যনছ মানে DTE আসাম হয়, ঠিক আছে। সো ইয়াৰ আপোনালোকৰ যিটো টেষ্ট চেণ্টাৰ পাব এইটো আপোনালোকৰ মঙলদৈ এণ্ড তেজপুৰ ইন গভৰ্ণমেণ্ট অফ পলিটেকনিকেল ইনষ্টিটিউটত হ'ব। আৰু ইয়াৰ যিটো আপোনালোকৰ টেষ্টটো হ'ব আপোনাৰ 25 জুলাই 2021 দেওবাৰে আপোনালোকৰ এই টেষ্টটো লোৱা হ'ব, ঠিক আছে। আৰু ইয়াৰ সময়টো দি দিছে পুৱা 10 বজাৰ পৰা 12 বজাৰ ভিতৰত আপোনালোকৰ এই এক্সামটো অনুষ্ঠিত হ'ব, ঠিক আছে। চ' ইয়াত যিটো আপোনালোকৰ কুৱেশ্যনবোৰ আহিব, ইয়াত আপোনালোকৰ মাল্টিপল চইচ কুৱেশ্যন আহিব যিটো MCQ বুলি কোৱা হয়। আৰু ইয়াৰ এই পোষ্টৰ মানে এই এডমিশ্যন পাবৰ বাবে আপোনাৰ কি কি যোগ্যতা লাগে ইয়াত লিখা আছে চাওক। কেণ্ডিডেট মষ্ট বি পাৰ্মানেণ্ট চিটিজেন্স অফ আসাম, আপুনি অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব। আৰু ইয়াত লিখা আছে যে আপুনি মেট্ৰিকুলেশ্যনছ মেট্ৰিক পাছ কৰা হ'ব লাগিব। যদি আপুনি মেট্ৰিক পাছ কৰা হ'ব লাগিব, লগতে আপোনাৰ মেথেমেটিক্স বা ছায়েন্স আপোনাৰ দুইটাৰ ভিতৰত এটা ছাবজেক্ট আপোনাৰ থাকিব লাগিব, ঠিক আছে। আৰু ইয়াত কোৱা হৈছে যদিহে আপুনি এটা জেনেৰেল কেণ্ডিডেট হয়, ST মানে ল'ৰাই হওক বা ছোৱালী হওক, যদি আপুনি এক জেনেৰেল কেণ্ডিডেট হয় তেন্তেহ'লে 40% আপোনাৰ মাৰ্ক থাকিব লাগিব মেথছত বা ছায়েন্সত। যদি আপুনি ST কেণ্ডিডেট হয় তেন্তেহ'লে 35 মাৰ্ক থাকিব লাগিব মেথছ বা ছায়েন্সত। যদি আপুনি ST কেণ্ডিডেট হয় তেন্তেহ'লেও আপোনাৰ 33 মাৰ্ক থাকিব লাগিব মেথছ বা ছায়েন্স ছাবজেক্টত, ঠিক আছে। আৰু ইয়াত আপোনালোকৰ বয়সৰ সময়সীমাও দিয়া হৈছে। ধৰক আপুনি যদি জেনেৰেল হয় 20 বছৰ ছমাহলৈকে আপুনি এই পোষ্টৰ মানে এই এডমিশ্যন পাবৰ বাবে এপ্লাই কৰিব পাৰিব। আৰু যদি আপুনি ST বা SC হয় তেন্তেহ'লে 23লৈকে এইটোৰ বাবে এপ্লাই কৰিব পাৰিব, ঠিক আছে। তো আমি তললৈ স্ক্ৰল কৰোঁ। ইয়াত মানে এডমিশ্যন পাবৰ বাবে যিটো আপোনাৰ এপ্লাই কৰিব লাগে এপ্লাই প্ৰচিডিউৰটোত, আপুনি 500 টকা এপ্লিকেশ্যনছ ফিজ দিব লাগিব। যেতিয়া আপুনি অনলাইন কৰিব তাত আপোনালোকে 500 টকা এপ্লিকেশ্যনছ ফিজ পঠাব লাগিব, ঠিক আছে। চ' আমি তললৈ অলপ স্ক্ৰল কৰোঁ। ইয়াত আপোনালোকে চাওক, ইয়াৰ বাবে যিটো এপ্লাই ষ্টাৰ্ট হ'ব, এডমিশ্যনৰ এপ্লাই যিটো ষ্টাৰ্ট হ'ব, প্ৰথমে আপোনাৰ যিহেতু 20 মে'ৰ পৰা ইয়াৰ অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হৈ যাব 20 মে'ৰ পৰা। আৰু এইটো এপ্লিকেশ্যন চলি থাকিব 30 জুনলৈকে ইয়াৰ এপ্লাইটো চলি থাকিব, ঠিক আছে। তাৰপিছত ইছ্যু এডমিট কাৰ্ড যিটো আপোনালোকৰ ইছ্যু কৰিব ইয়াৰ আপোনালোকৰ যি এডমিট কাৰ্ড ইছ্যু কৰিব 16 জুলাইৰ পৰা 20 জুলাইৰ ভিতৰত আপোনালোকৰ এডমিট কাৰ্ড ইছ্যু কৰিব। আৰু 25 জুলাই আপোনালোকৰ তাৰ পৰীক্ষাটো অনুষ্ঠিত হ'ব, ঠিক আছে। ইয়াৰ যিটো অফিচিয়েলি জাৰি হৈছে নটিফিকেশ্যনখন, তাৰ লিংকটো মই ভিডিঅ'ৰ তলৰ ডেছক্ৰিপশ্যনত দি দিম, তাৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব। আৰু যিটো অনলাইন এপ্লিকেশ্যনৰ যিটো লিংকটো, সেইটো যিহেতু 20 মে'ত অ'পেন হ'ব, মই তেতিয়া আপোনালোকক লিংকটো দি দিম, এইটো ভিডিঅ'ৰ তলতে দি দিম, আপোনালোকে ইয়াতে পাই যাব, ঠিক আছে। তো বন্ধুসকল, যদি আপোনালোকৰ কিবা কনফিউজন আছে মোক কমেণ্ট কৰি জনাব, নিশ্চয় হেল্প কৰিব চেষ্টা কৰিম। আৰু যদি আমাৰ চেনেলটো আপুনি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ।